নমস্কাৰ গডৰেজ এপ্লায়েন্সেছলৈ আপোনালোক সকলোলৈকে স্বাগতম জনালোঁ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে এটা ডাইৰেক্ট কুল ৰেফ্ৰিজাৰেটৰ বা সিংগল ডোৰ ৰেফ্ৰিজাৰেটৰ সাধাৰণতে দেখা দিয়া এটা খুব কমন সমস্যাৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ সমস্যাটো এনেধৰণৰ যে এটা ডাইৰেক্ট কুল ৰেফ্ৰিজাৰেটৰ বা সিংগল ডোৰ ৰেফ্ৰিজাৰেটৰ ঠাণ্ডা হোৱা নাই কম্প্ৰেছৰ চলা নাই লগতে ৰেফ্ৰিজাৰেটৰৰ ভিতৰত থকা লাইটটোও জ্বলা নাই আহকচোন চাওঁ যদিহে এনেধৰণৰ সমস্যাই দেখা দিয়ে তাৰ কাৰণ কি হ'ব পাৰে বা আমি কি ধৰণে সমাধানৰ দিশে আগবাঢ়িব পাৰোঁ সৰ্বপ্ৰথমে আমি চাব লাগিব যে কাষ্টমাৰে আমাক কি জানিবলৈ দিছে তেখেতে আমাক কি মন্তব্য আগবঢ়াইছে বিভিন্ন ধৰণৰ মন্তব্য তেওঁ আগবঢ়াব পাৰে যেনে মোৰ ৰেফ্ৰিজাৰেটৰটো ঠাণ্ডা হোৱা নাই মোৰ ৰেফ্ৰিজাৰেটৰৰ ভিতৰত লাইটটো জ্বলা নাই বা মোৰ ৰেফ্ৰিজাৰেটৰৰ ভিতৰত থকা খোৱা বস্তুসমূহ লাহে লাহে বেয়া হ'বলৈ ধৰিছে ইত্যাদি ধৰণৰ মন্তব্য যেতিয়া আমি কাষ্টমাৰৰ পৰা পাওঁ তেনে ক্ষেত্ৰত আমি নিশ্চিত হ'ব পাৰোঁ যে নিশ্চয় তেখেতৰ ৰেফ্ৰিজাৰেটৰত কিবা নহয় কিবা এটা অসুবিধাৰ সৃষ্টি হৈছে কিন্তু সঠিকভাৱে জানিবৰ বাবে যে কিনো অসুবিধাৰ এনেকুৱা সৃষ্টি হৈছে তাৰ বাবে কাষ্টমাৰৰ ঘৰলৈ যোৱাৰ আগতে কিছুমান সৰু সুৰা প্ৰশ্ন আমি কাষ্টমাৰক কৰিব পাৰোঁ যাৰ পৰা আমি এইটো ধাৰণা কৰিব পাৰিম যে তেখেতৰ ৰেফ্ৰিজাৰেটৰটোৰ লগত কেনেকুৱা ধৰণৰ ডিফেক্ট হ'ব পাৰে আৰু সেইমতে সেই উত্তৰসমূহৰ ওপৰত ভিত্তি কৰি আমি দৰকাৰী বা প্ৰয়োজনীয় স্পেয়াৰ লগত লৈ যাব পাৰিম প্ৰথম প্ৰশ্ন আমি তেখেতক কৰিব পাৰোঁ যে তেখেতে সচৰাচৰ যোনটো পাৱাৰ সকেটৰ পৰা ৰেফ্ৰিজাৰেটৰটো অন কৰে তাৰ বাহিৰে যদিহে কোনো অন্য পাৱাৰ সকেট ওচৰে পাজৰে উপলব্ধ আছে তেনেহ'লে সেই পাৱাৰ সকেটৰ পৰা এবাৰ ৰেফ্ৰিজাৰেটৰটো অন কৰি অন হৈছে নে নাই চাব পাৰিব নেকি এনে ক্ষেত্ৰত আমি এটা ধাৰণা কৰিব পাৰিম যে তেখেতৰ ৰেফ্ৰিজাৰেটৰ যি সমস্যাৰ সৃষ্টি হৈছে সেইটো পাৱাৰ সকেটটোৰ বাবে হৈছে নে ৰেফ্ৰিজাৰেটৰটোৰ বাবে হৈছে দ্বিতীয়তে আমি তেখেতক সুধিব পাৰোঁ যে তেখেতে ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰে নেকি যদিহে ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰি আছে তেনেহ'লে ষ্টেবিলাইজাৰটো অন অফ হোৱা কিবা সংকেত তেখেতে পাইছে নেকি বা ষ্টেবিলাইজাৰটোৰ পৰা পাৱাৰ কৰ্ডডাল খুলি ডাইৰেক্টলি তেওঁ মেইন পাৱাৰ সকেটত লগাই পেলাই মেচিনটো এবাৰ অন কৰি মানে ৰেফ্ৰিজাৰেটৰটো এবাৰ অন কৰি পৰীক্ষা কৰিব পাৰে নেকি অৰ্থাৎ আমি ষ্টেবিলাইজাৰটো বেয়া নে ৰেফ্ৰিজাৰেটৰটোৰ কিবা অসুবিধা হৈছে সেই বিষয়ে যাতে জানিব পাৰোঁ তৃতীয়তে আমি তেখেতক সুধিব পাৰোঁ যে তেখেতে যদি ফ্ৰিজাৰ ছেকশ্যনত আইচ বক্সত হাত ৰাখি পেলাই চায় তেনেহ'লে ঠাণ্ডা অনুভৱ হয় নেকি অৰ্থাৎ তেখেতৰ কম্প্ৰেছৰটো চলি আছে নেকি তাৰ এটা আভাস পাব পৰা যায় লগতে আমি তেখেতক এইটো সুধিব পাৰোঁ যে আপুনি যদি দুৱাৰখন খুলি আঙুলিৰে ডোৰ চুইচটো অলপ হেঁচা মাৰি ধৰে বা এৰি দিয়ে তেতিয়া লাইটটো অন অফ হয় নেকি ইয়াৰ পৰা আমি এটা ধাৰণা কৰিব পাৰোঁ যে ৰেফ্ৰিজাৰেটৰটোৰ ভিতৰলৈকে ছাপ্লাই ভল্টেজ আহি আছে নে নাই অহা ইয়াৰ বাহিৰে তেখেতক আমি মেচিনটো চলিলে ৰেফ্ৰিজাৰেটৰটো চলিলে যি ধৰণৰ শব্দ আহে অৰ্থাৎ কম্প্ৰেছৰ চলাৰ যি শব্দ আহে তেনেধৰণৰ শব্দ তেখেতে শুনিছে নেকি সেই বিষয়ে সুধিব পাৰোঁ বা কিবা ইলেক্ট্ৰিক স্পাৰ্কিঙৰ চাউণ্ড বিশেষকৈ কিবা শুনা পাইছে নেকি সেই বিষয়ে আমি সুধিব পাৰোঁ যাতে আমি এটা ধাৰণা কৰিব পাৰোঁ যে কিবা শ্বৰ্ট চাৰ্কিট বা লুজ কানেকশ্যনৰ বাবে এনেধৰণৰ সমস্যাৰ সৃষ্টি হৈছে নেকি গতিকে এইসমূহ প্ৰশ্ন আমি কাষ্টমাৰৰ ঘৰলৈ যোৱাৰ আগতে সুধিব পাৰোঁ ইয়াৰ পিছত আহিলোঁ ডট মেট্ৰিক্স অৰ্থাৎ বিভিন্ন ডিফেক্টসমূহ যাৰ বাবে কাষ্টমাৰৰ ঘৰত এনেধৰণৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে নম্বৰ 1তে আহিলে নো ছাপ্লাই পাৱাৰ সকেট অৰ্থাৎ পাৱাৰ সকেটৰ কিবা অসুবিধাৰ বাবে হ'ব পাৰে দ্বিতীয়তে আহিলে ষ্টেবিলাইজাৰ তৃতীয়তে মেইন ফিউজ ইয়াৰ পিছত আহিলে পাৱাৰ কৰ্ড আৰু একেবাৰে শেষত আহিলে মেইন PCB ডিফেক্টিভ যিবিলাক আমাৰ ইলেক্ট্ৰনিক মডেল আছে তেনে ক্ষেত্ৰত মেইন PCB ব্যৱহাৰ কৰা হয় গতিকে মেইন PCBৰ অসুবিধাৰ বাবেও এনেধৰণৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে ইয়াৰ পিছত চাওঁ পচিবিলিটি অফ ফেইলাৰ অৰ্থাৎ আমি যিবোৰ ডিফেক্টৰ বাবে এনেধৰণৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে বুলি ক'লোঁ বা যিসমূহ ডিফেক্টৰ বাবে আমি এনেধৰণৰ এটা সমস্যাই দেখা দিব পাৰে বুলি ধাৰণা কৰিছোঁ সেই ডিফেক্টসমূহক আমি কিছুমান ভাগত বিভক্ত কৰিব পাৰোঁ যেনে ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিক মেকানিকেল ইত্যাদি এতিয়া ইলেক্ট্ৰিকেল বুলি কোৱাৰ লগে লগে আমি ইলেক্ট্ৰিক সকেট পাৱাৰ কৰ্ড বা ফিউজৰ কথা ক'ব পাৰোঁ ইলেক্ট্ৰনিক বুলি ক'লে মেইন PCBৰ কথা ক'ব পাৰোঁ ইত্যাদি ধৰণে আমি ডিফেক্টসমূহ বেলেগ বেলেগ ভাগত বিভক্ত কৰিব পাৰোঁ ইয়াৰ পিছত আহিল পেৰামিটাৰ টু বি চেকড অৰ্থাৎ এই সমস্যাৰ সমাধানৰ বাবে আমি ষ্টেপ বাই ষ্টেপ যেতিয়া সমাধানৰ দিশে আগবাঢ়িম
তেতিয়া এটাৰ পিছত এটা কোনটো প্যাৰামিটাৰ পৰীক্ষা কৰিব লাগিব আৰু কিদৰে পৰীক্ষা কৰিব লাগিব যেনে প্ৰথমে আমি চাব লাগিব পাৱাৰ সকেট তাৰ পিছত ষ্টেবিলাইজাৰ তাৰ পিছত পাৱাৰ কৰ্ড তাৰ পিছত ফিউজ আৰু যদি ইলেক্ট্ৰনিক মডেল হয় তেনেহলে মেইন পিসিবি গতিকে স্টেপ বাই স্টেপ আমি যদি আগবাঢ়ো প্যাৰামিটাৰ অনুসৰি তেনেহলেহে আমি সমস্যাৰ সমাধান উলিয়াব পাৰিম প্ৰথমে এতিয়া মই প্ৰথম ডিফেক্টৰ ফালে আগবাঢ়ো পাৱাৰ সকেট গতিকে পাৱাৰ সকেটৰ ক্ষেত্ৰত যেতিয়া আমি এটা স্ট্যান্ডাৰ্ড পাৱাৰ সকেট বুলি কম পাৱাৰ সকেট স্ট্যান্ডাৰ্ড পাৱাৰ সকেট বুলি কোৱাৰ লগে লগে তাত এটা সুইচ থাকিব লাগিব ফিউজ থাকিব লাগিব আৰু লগতে এটা ইন্ডিকেটৰ থাকিব লাগিব আৰু পাৱাৰ সকেটটোত ফেজ সদায় ৰাইট হ্যান্ড সাইডে আহিব লাগিব আৰু সুইচৰ মাজেদিহে আহিব লাগিব অৰ্থাৎ সুইচটো অন কৰিলে ফেজ দেখিব লাগিব আৰু সুইচটো অফ কৰিলে ফেজ আহিব নালাগে ফেজ দেখা পাব নালাগিব তেনে ক্ষেত্ৰতে আমি এটা স্ট্যান্ডাৰ্ড পাৱাৰ সকেট বুলি ক'ব পাৰোঁ লগতে সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে পাৱাৰ সকেটটোত প্ৰপাৰ আৰ্থিং থাকিব লাগিব গতিকে আৰ্থিং কিদৰে চেক কৰিম সেই বিষয়ে আমি জানিব লাগিব আৰ্থিং চেক কৰিবৰ কাৰণে আমি ফেজ নিউট্ৰেল ফেজ আৰ্থিং আৰু নিউট্ৰেল আৰু আৰ্থিং এই তিনিওটা পইণ্টৰ ভিতৰতে তিনিওটা পিনৰ ভিতৰতে আমি ভোল্টেজ পৰীক্ষা কৰি চাব লাগিব সাধাৰণতে দেখা যায় যেতিয়া আৰ্থিং প্ৰপাৰ থাকে একদম ওকে আৰ্থিং থাকে তেনে ক্ষেত্ৰত ফেজ আৰু নিউট্ৰেলত যিমান ভোল্টেজ দেখুৱায় ফেজ আৰু আৰ্থিঙত প্ৰায় একেই ভোল্টেজ দেখুৱায় আৰু নিউট্ৰেল আৰু আৰ্থিঙৰ মাজত 0 ভোল্ট দেখুৱায় 0 ভোল্টেজ তথাপি আমি 0 ৰ পৰা 2 ভিতৰলৈকে যিকোনো ভ্যালু যদি আহে তেনে ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে আৰ্থিং ওকে আছে কিন্তু যদিহে নিউট্ৰেল আৰু আৰ্থিঙৰ মাজত ভোল্টেজ 2তকৈ বেছি হয় 5 10 বা তাতকৈ যদি বেছি হয় তেনে ক্ষেত্ৰত আমি নিশ্চয় এটো ক'ব লাগিব যে আৰ্থিং উইক আছে আৰ্থিং দুৰ্বল আছে গতিকে আমি কাস্টমাৰক এনে ক্ষেত্ৰত জনাব লাগিব অৱগত কৰিব লাগিব যে আপোনাৰ আৰ্থিঙৰ প্ৰবলেমৰ বাবে এনে ধৰণৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে গতিকে আপুনি টেকনিশিয়ান এজনৰ হতুৱাই মানে ইলেক্ট্ৰিচিয়ান এজনৰ হতুৱাই আৰ্থিং পৰীক্ষা কৰক আৰু ঠিক কৰাই লওক পুনৰবাৰ ঘূৰি আহিছো আমাৰ যোনটো সমস্যাৰ বিষয়ে আমি আলোচনা কৰিব ওলাইছিলো ৰেফ্ৰিজাৰেটৰ এটা সিঙ্গল ডোৰ ৰেফ্ৰিজাৰেটৰ এটা ঠাণ্ডা হোৱা নাই কম্প্ৰেছৰ চলা নাই বা লাইট জ্বলা নাই এনে ধৰণৰ সমস্যাৰ সন্মুখীন হলেও আমি প্ৰথম স্টেপ হিচাপে প্ৰথম পৰ্যায়ৰ পৰীক্ষা হিচাপে সদায় পাৱাৰ সকেটটো পৰীক্ষা কৰিব লাগিব কিয়নো পাৱাৰ সকেটৰ পৰা যদি উপযুক্ত ভোল্টেজ ৰেফ্ৰিজাৰেটৰটো পোৱা নাই তেনেহলে নিশ্চয় আমাৰ ৰেফ্ৰিজাৰেটৰটো চলিব নোৱাৰিব গতিকে পাৱাৰ সকেটৰ লগত ৰিলেটেড যিমানখিনি আমি আলোচনা কৰিলো আৰ্থিং ফেজ ৰাইট সাইড সেই গুটেইখিনি সকলোখিনি আছে নে নাই স্ট্যান্ডাৰ্ড পাৱাৰ সকেট হয় নে নহয় তাক আমি পৰীক্ষা কৰিলো তাৰ পিছতহে আমি দ্বিতীয় পৰ্যায়ৰ পৰীক্ষালৈ আগবাঢ়িম যেটো হৈছে ষ্টেবিলাইজাৰ চেকিং ষ্টেবিলাইজাৰ চেকিংত আমি পৰীক্ষা কৰিব লাগিব যদিহে কাস্টমাৰে ষ্টেবিলাইজাৰ ব্যৱহাৰ কৰি আছে তেনেহলে ষ্টেবিলাইজাৰটোৰ পৰা ৰেফ্ৰিজাৰেটৰটোৱে কিমান আউটপুট পাইছে যদিহে ষ্টেবিলাইজাৰটোৱে উপযুক্ত আউটপুট দিব পৰা নাই তেনেহলে নিশ্চয় আমাৰ ৰেফ্ৰিজাৰেটৰটো নচলিব গতিকে আউটপুট চেক কৰিবৰ কাৰণে ষ্টেবিলাইজাৰৰ পৰা আমাক এটা মাল্টিমিটাৰৰ প্ৰয়োজন হ'ব আৰু মাল্টিমিটাৰৰ সহায়ত আমি আউটপুট চেক কৰি যদিহে প্ৰপাৰ আউটপুট নাপাওঁ তেনেহলে আমি ষ্টেবিলাইজাৰ ৰিপেয়াৰিং প্ৰসেছৰ দিশে আগবাঢ়িম যে ষ্টেবিলাইজাৰটোৰ কি অসুবিধাৰ বাবে ডাইৰেক্ট মানে ষ্টেবিলাইজাৰটোৱে উপযুক্ত ভোল্টেজ ৰেফ্ৰিজাৰেটৰটোক দিব পৰা নাই আৰু যদিহে ষ্টেবিলাইজাৰৰ কোনো অসুবিধা নাই তেনেহলে আমি তৃতীয় পৰ্যায়ৰ পৰীক্ষালৈ আগবাঢ়ো তৃতীয় পৰ্যায়ৰ পৰীক্ষাটো হৈছে পাৱাৰ কৰ্ড ৰেফ্ৰিজাৰেটৰৰ পাৱাৰ কৰ্ড বুলি কোৱাৰ লগে লগে আমি সকলোৱে জানো যে এডাল কেবুলৰ ভিতৰত তিনডাল ওয়্যাৰ থাকে ফেজ আৰ্থিং আৰু নিউট্ৰেলৰ কাৰণে আৰু সেই তিনিডাল ওয়্যাৰৰ দ্বাৰা গঠিত এই পাৱাৰ কৰ্ড এডাল ইয়াতে দেখুওৱা হৈছে আৰু এই পাৱাৰ কৰ্ডডাল চেক কৰিবৰ কাৰণে আমাক এটা মাল্টিমিটাৰৰ প্ৰয়োজন হ'ব এতিয়া পাৱাৰ কৰ্ডডাল চেক কৰিবৰ কাৰণে আমি জানিব লাগিব যে পাৱাৰ কৰ্ডডালত ডিফেক্ট কি হ'ব পাৰে পাৱাৰ কৰ্ড এডাল সাধাৰণতে তিনডাল ওয়্যাৰ থাকে গতিকে সেই ওয়্যাৰ তিনডাল ওপেন হ'ব পাৰে অৰ্থাৎ কোবাত ছিঙিব পাৰে কাটিব পাৰে বা হেঁচা খাই পেলাই বেয়া হৈ যাব পাৰে অথবা পাৱাৰ কৰ্ডৰ ভিতৰত থকা তিনিওডাল ওয়্যাৰ শৰ্ট হ'ব পাৰে অৰ্থাৎ ইডাল আনডালৰ লগত টাচত আহিব পাৰে আৰু ইয়াৰ সিম্পটম কি দেখা দিয়ে যে যদিহে পাৱাৰ কৰ্ড উপযুক্ত ভোল্টেজ আমাৰ ৰেফ্ৰিজাৰেটৰটো লৈ আহিব পৰা নাই পাৱাৰ কৰ্ডডালে তেনে ক্ষেত্ৰত আমাৰ ৰেফ্ৰিজাৰেটৰটো অনেই নহব বা ৰেফ্ৰিজাৰেটৰটো নচলিব
গতিকে পাৱাৰ কৰ্ডডাল পৰীক্ষা কৰিবলৈ খুবেই প্ৰয়োজনীয় আৰু পাৱাৰ কৰ্ড পৰীক্ষাৰ ক্ষেত্ৰত আমি দুটা ষ্টেপত কৰিব পাৰোঁ। এক নম্বৰটো হৈছে ভিজুৱেল ইনস্পেকশ্যন, অৰ্থাৎ খালী চকুৰে আমি পৰীক্ষা কৰি চাব পাৰোঁ যে ক'ৰবাত পাৱাৰ কৰ্ডডাল হেঁচা খাইছে নেকি, ক'ৰবাত ছিঙিছে নেকি, ক'ৰবাত বেণ্ড হৈছে নেকি, ভিতৰত ছিঙিব পাৰে নেকি, এনেধৰণৰ পৰীক্ষাবিলাক আমি খালী চকুৰে কৰি চাব পাৰোঁ। আৰু যদিহে কোনো ধৰণৰ তেনেকুৱা ডেমেজ আমি দেখিবলৈ নাপাওঁ পাৱাৰ কৰ্ডডালত, তেনেহ'লে ইণ্টাৰনেলি কিবা শ্বৰ্ট হৈছে নেকি বা ইণ্টাৰনেলি ক'ৰবাত ছিঙিছে নেকি তাক পৰীক্ষা কৰিবৰ বাবে আমি কণ্টিনিউটি চেক কৰিব পাৰোঁ, কণ্টিনিউটি টেষ্টৰ সহায় ল'ব পাৰোঁ। ইয়াতে কিছুমান পাৱাৰ কৰ্ড দেখুওৱা হৈছে যি ফিজিকেলি ডেমেজ হৈছে। আমি খালী চকুৰে যাক আমি অতি সহজে আইডেণ্টিফাই কৰিব পাৰোঁ যে পাৱাৰ কৰ্ডডাল ডেমেজ আছে। আৰু পাৱাৰ কৰ্ড যদিহে ডেমেজ দেখা যায় তেনে ক্ষেত্ৰত আমি পাৱাৰ কৰ্ডডাল ৰিপেয়াৰ নকৰি সম্পূৰ্ণ নতুন পাৱাৰ কৰ্ডৰ সৈতে সলনি কৰি দিয়াটো দৰকাৰ। পাৱাৰ কৰ্ডত কেতিয়াও আমি ৰিপেয়াৰিং কৰিব নালাগে। ইয়াৰ পিছত এটা ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক দেখুৱাব বিচাৰিম পাৱাৰ কৰ্ডৰ কণ্টিনিউটি টেষ্টিং, যে যদিহে আমি ভিজুৱেলি কোনো ধৰণৰ ডেমেজ আমি অবজাৰ্ভ নকৰিলোঁ, নেদেখিলোঁ, তেনে ক্ষেত্ৰত পাৱাৰ কৰ্ড এডাল আমি কণ্টিনিউটি পৰীক্ষা কৰি কিদৰে ইণ্টাৰনেলি কিবা ডিফেক্ট আছে নেকি পৰীক্ষা কৰিব পাৰোঁ। আহক আমি ভিডিঅ'টো চাওঁ। গতিকে পাৱাৰ কৰ্ডডাল পৰীক্ষা কৰিবলৈ আমি কণ্টিনিউটি টেষ্ট কৰিম। পাৱাৰ কৰ্ডডালত তিনিটা পিন আমি দেখিবলৈ পাইছোঁ। এটা মূৰত ফেজ, নিউট্ৰেল আৰু আৰ্থিং, আৰু এটা মূৰত এই তিনিওটা পিনৰ পৰা ওলাই যোৱা তিনিডাল তাঁৰ আছে। পৰীক্ষা কৰিবৰ কাৰণে আমি মাল্টিমিটাৰটোক প্ৰথমে কণ্টিনিউটি মডত ৰাখিলোঁ। কণ্টিনিউটি মডত ৰাখি পেলাই এটা পিনৰ পৰা সেই পিনটোৰ পৰা ওলাই যোৱা তাঁৰডালৰ ইটো মূৰৰ কণ্টিনিউটি আছে নে নাই তাক পৰীক্ষা কৰিবলৈ চেষ্টা কৰিম। যেনেদৰে আমি প্ৰথমে পৰীক্ষা কৰিম নিউট্ৰেল লাইনডাল। নিউট্ৰেল লাইনডালত কণ্টিনিউটি পাই আছোঁ। তাৰপিছত ফেজ লাইনডাল পৰীক্ষা কৰিম। ফেজ লাইনটোতো কণ্টিনিউটি পাই আছোঁ। ইয়াৰ পিছত আমি আৰ্থিং লাইনটো পৰীক্ষা কৰিম। আৰ্থিঙতো কণ্টিনিউটি পাই আছোঁ। গতিকে কণ্টিনিউটি হিচাপৰ পৰা চাব গ'লে পাৱাৰ কৰ্ডডাল ঠিকে আছে। কিন্তু অকল কণ্টিনিউটি চেক কৰিলে নহ'ব, আমি ক্ৰছ কণ্টিনিউটিও চেক কৰিব লাগিব। অৰ্থাৎ যে পাৱাৰ কৰ্ডডালৰ এডাল ৱায়াৰ আনডালৰ লগত কিবা কাৰণে টাচ হৈ গৈছে নেকি, শ্বৰ্ট হৈ গৈছে নেকি, সেই বস্তুটো চাব লাগিব। গতিকে আমি আৰ্থিঙৰ ৱায়াৰডাল যদি চেক কৰোঁ, মানে আৰ্থিঙৰ পিনটো যদি চেক কৰোঁ, আমি আৰ্থিঙৰ লগত নহয় ফেজ আৰু নিউট্ৰেলৰ লগত কণ্টিনিউটি পাওঁ নেকি চাওঁ। যদিহে পাৱাৰ কৰ্ডডাল ভাল হয় তেনেহ'লে কণ্টিনিউটি পাব নালাগে। গতিকে আৰ্থিঙৰ লগত চালোঁ, কোনো ধৰণৰ কণ্টিনিউটি নাই। এবাৰ ফেজৰ লগত চাইছোঁ, নিউট্ৰেল আৰু আৰ্থিং। ফেজ পিনটোৰ লগতো দেখিছোঁ নিউট্ৰেল আৰু আৰ্থিঙৰ কোনো কণ্টিনিউটি নাই, অৰ্থাৎ শ্বৰ্ট নাই। আৰু অৱশেষত নিউট্ৰেলৰ পিনটো চাইছোঁ ফেজ আৰু আৰ্থিং ৱায়াৰডালৰ লগত। নিউট্ৰেলৰ পিনটো দেখিলোঁ ফেজ আৰু আৰ্থিং ৱায়াৰডালৰ লগত কোনো ধৰণৰ কণ্টিনিউটি নাই। অৰ্থাৎ এই পাৱাৰ কৰ্ডডাল কণ্টিনিউটি আৰু ক্ৰছ কণ্টিনিউটি পৰীক্ষাৰ কৰা হিচাপে একেবাৰে অ'কে আছে, কোনো ধৰণৰ ইয়াতে ডিফেক্ট নাই। ইয়াৰ নেক্সট পৰ্যায়ত আমি মেইন ফিউজ চেক কৰিব পাৰোঁ। মেইন ফিউজটো সাধাৰণতে পাৱাৰ কৰ্ডডালৰ ঠিক পিছতেই লগোৱা থাকে, আৰু মেইন ফিউজ ডিফেক্ট বুলি ক'লে সাধাৰণতে মেইন ফিউজটো উৰিব পাৰে, ব্ল'ন হ'ব পাৰে। গতিকে আমি মেইন ফিউজ পৰীক্ষা কৰাৰ বাবে কণ্টিনিউটি চেক কৰি পৰীক্ষা কৰিম। আৰু কণ্টিনিউটি চেক কৰিবৰ কাৰণে আমাক এটা মাল্টিমিটাৰ লাগিব, আৰু আমি মাল্টিমিটাৰটোক কণ্টিনিউটি মডত ৰাখিম। ইয়াতে ফিউজৰ পজিশ্যনটো দেখুওৱা হৈছে ৱায়াৰিং ডায়েগ্ৰামত। ফিউজৰ পজিশ্যনটো দেখুওৱা হৈছে ৱায়াৰিং ডায়েগ্ৰামত। মাল্টিমিটাৰ দুইডাল প্ৰব আমি ফিউজটোৰ দুটা মূৰত লগালোঁ আৰু কণ্টিনিউটি পালোঁ নে নাই চালোঁ। যদিহে কণ্টিনিউটি আছে তাৰ মানে আমাৰ ফিউজটোৰ কোনো প্ৰব্লেম নাই, ফিউজটো অ'কে আছে। আৰু যদি কণ্টিনিউটি নেদেখুৱায় তেনেহ'লে ছেইম ৰেটিঙৰ ফিউজ দি পেলাই আমি এটা নতুন ফিউজ তাতে লগাব লাগিব। ইয়াৰ পিছত আহিলোঁ আমি ইলেক্ট্ৰনিক মডেললৈ। ইলেক্ট্ৰনিক মডেল বুলি কোৱাৰ লগে লগে আমাৰ ছিংগল ড'ৰ ৰেফ্ৰিজাৰেটৰত HDG বুলি এটা মডেল আছে। গতিকে HDG মডেলটো যেতিয়া আমি পৰীক্ষা কৰিম, HDG মডেলত আমাৰ এখন PCB থাকে। আমি জানিব লাগিব যে প্ৰথম কথা PCBটোৱে ইনপুট ছাপ্লাই পাইছেনে নাই পোৱা। যদিহে PCBটোৱে ইনপুট ছাপ্লাই পাইছে, অৰ্থাৎ 220 ভল্টছ AC ভল্টেজ ছাপ্লাই পাইছে, তেতিয়াহে PCBটোৱে কাম কৰিব পাৰিব, আৰু PCBটোৱে বাকী তাৰ লগত সংলগ্ন থকা
বেলেগ কম্পোনেণ্টসমূহ যেনে কম্প্ৰেছাৰ লাইট বাল্ব ডোৰ ছুইচ ইত্যাদি কম্পোনেণ্টসমূহলৈ ছাপ্লাই দিব পাৰিব গতিকে আমি প্ৰথমে পৰীক্ষা কৰিম যে আমাৰ পিচিবিখনে ছাপ্লাই পাইছেনে নাই পোৱা ইয়াতে ছবিত আপোনাক HDG মডেলৰ এটা ৱায়াৰিং ডায়াগ্ৰাম দেখুওৱা হৈছে তাতে এটা কানেক্টৰ দেখুওৱা হৈছে যিটো কানেক্টৰত ফেজ আৰু নিউট্ৰেল আহি পেলাই HDG মডেলৰ পিচিবিখনত সোমাইছে আৰু ঠিক সেই একেটা কানেক্টৰৰ পৰাই বেলেগ পিনৰ পৰা আমাৰ কম্প্ৰেছৰলৈও কানেকশ্যন ওলাই গৈছে এটা মাল্টিমিটাৰৰ সহায়ত আমি পৰীক্ষা কৰিম ইনপুট ভোল্টেজ পৰীক্ষা কৰিম ফেজ নিউট্ৰেল আহিছে নাই যদিহে 230 ভোল্টেজ ইয়াতে পাই আছো অৰ্থাৎ মেইন পাৱাৰ সাপ্লাইত কোনো অসুবিধা নাই মেইন পিচিবি লৈকে পাৱাৰ সাপ্লাই আহি আছে ইয়াৰ পিছত যদি ৰেফ্ৰিজাৰেটৰটো চলা নাই তেনেহলে কি অসুবিধা হ'ব পাৰে পাৱাৰ মেইন সাৰ্কিট বোৰ্ডখনৰ কিবা অসুবিধা হ'ব পাৰে নেকি তাক আমি নেক্সট ষ্টেপত পৰীক্ষা কৰিম প্ৰথমে আমি চালো যে কম্প্ৰেছৰে আউটপুট পাইছে নাই মেইন পিচিবি লৈকে আউটপুট পাই আছে মেইন পিচিবিয়ে কম্প্ৰেছৰক আউটপুট দিব পাৰিছে নাই ইয়াতে পাৱাৰ ইনপুটৰ মেইন পিচিবি লৈ পাৱাৰ ইনপুটৰ লাইন দুটা দেখুওৱা হৈছে ব্ল্যাক নিউট্ৰেল আৰু ৰেড ফেজ গতিকে ৰেড ৱায়াৰডাল আৰু ব্ল্যাক ৱায়াৰডালে ফেজ আৰু নিউট্ৰেল লৈ আহিছে ইয়াতে আমি 230 ভোল্ট ইনপুট পাম মেইন পিচিবি লৈকে আৰু মন কৰিলে দেখিব যে এডাল গ্ৰে ৱায়াৰ আছে সেই গ্ৰে ৱায়াৰডালে একেটা কানেক্টৰৰ পৰা বেলেগ এটা পিনৰ পৰা কম্প্ৰেছৰৰ কাৰণে আউটপুট লৈ গৈছে গতিকে আমি যদি গ্ৰে আৰু ব্ল্যাকৰ মাজত অৰ্থাৎ গ্ৰে ফেজ কম্প্ৰেছৰৰ কাৰণে গৈছে আৰু ব্ল্যাক নিউট্ৰেলৰ মাজত যদি চাওঁ যদি 230 ভোল্ট সাপ্লাই পাওঁ তাৰ মানে আমাৰ মেইন পিচিবি খন ওকে আছে আৰু কম্প্ৰেছৰক সাপ্লাই দি আছে ইয়াতে পিচিবি খনৰ ফটো দেখুওৱা হৈছে কানেক্টৰটো দেখুওৱা হৈছে এটো কানেক্টৰতে আপুনি দেখিবলৈ পাব যে পাৱাৰ ইনপুটটো হৈছে ৰেড আৰু ব্ল্যাক ফেজ আৰু নিউট্ৰেল লাইনৰে আৰু পাৱাৰ আউটপুট হৈছে গ্ৰে আৰু ব্ল্যাকৰ মাজেদি অৰ্থাৎ ফেজ নিউট্ৰেল কম্প্ৰেছৰলৈ ওলাই গৈছে গতিকে 230 ভোল্ট ভোল্টেজ যদি আমি গ্ৰে আৰু ব্ল্যাকৰ মাজত পাওঁ তেনেহলে আমি ক'ব পাৰিম যে আমাৰ পিচিবি খনে ওকে কাম কৰি আছে ইয়াৰ লগতে আমি পৰীক্ষা কৰিব পাৰো যে আমাৰ মেইন পিচিবি খনে লাইট বাল্ব বা ডোৰ সুইচলৈ সাপ্লাই দিছে নে নাই দিয়া তাৰ বাবে আমি ৱায়াৰিং ডায়াগ্ৰামটো চালো আকৌ মেইন পিচিবি বা আমাৰ HDG মডেলৰ ৱায়াৰিং ডায়াগ্ৰামটো লগতে মেইন কন্ট্ৰোল কাৰ্ড দেখুওৱা হৈছে তাতে কানেক্টৰ দেখুওৱা হৈছে LED লাইটৰ বাবে যি কানেক্টৰ এভেইলেবল সেই কানেক্টৰত আপুনি চাব দুডাল ৱায়াৰ আহিব ব্ল্যাক আৰু ৰেড আৰু আহি পেলাই সেই কানেক্টৰৰ পিন নম্বৰ 2 আৰু পিন নম্বৰ 5 ত কানেক্টেড হ'ব আৰু এই ৰেড আৰু ব্ল্যাক এই ৱায়াৰ দুডাল যি দুটা পিনত কানেক্ট হৈছে পিন 2 আৰু পিন 5 এই পিন দুটাত যদি আমি ডিসি ভোল্টেজ চেক কৰো তেনেহলে আমি 12 ভোল্ট ডিসি সাপ্লাই পাব লাগিব যদিহে পিন 2 আৰু পিন 5 ত 12 ভোল্ট ডিসি সাপ্লাই পাই আছো তাৰ মানে আমাৰ মেইন পিচিবি খনে LED লৈকে অৰ্থাৎ ৰেফ্ৰিজাৰেটৰৰ ভিতৰত থকা লাইটলৈকে সাপ্লাই দি আছে ঠিক হেদৰে আমি ডোৰ সুইচৰ বাবেও চাব পাৰো ডোৰ সুইচৰ কানেক্টৰটো সোঁহাতে দেখুওৱা হৈছে ইয়াতে চাব ইয়াতো ব্ল্যাক আৰু ৰেড দুডাল ৱায়াৰ আহিছে আহি পেলাই দুটা পিনত লাগিছে আৰু সেই পিন দুটাত আমি যদি পৰীক্ষা কৰো তেনেহলে পিন নম্বৰ 1 আৰু পিন নম্বৰ 4 আমি যদি পৰীক্ষা কৰো তেনেহলে তাত 5 ভোল্ট ডিসি আমি পাব লাগে গতিকে যদিহে আমি এই 5 ভোল্ট ডিসি ডোৰ সুইচত আৰু 12 ভোল্ট ডিসি মেইন LED লাইটৰ কাৰণে পাও মেইন পিচিবিৰ পৰা তেনেহলে আমি ক'ব পাৰো যে আমাৰ মেইন পিচিবি খনে ওকে কাম কৰি আছে গতিকে এই ধৰণে আমি এটা ডিসি ৰেফ্ৰিজাৰেটৰ বা সিঙ্গল ডোৰ ৰেফ্ৰিজাৰেটৰ যদি নো কুলিংৰ প্ৰবলেম আহে কম্প্ৰেছৰো চলা নাই লাইটও জ্বলা নাই মানে সম্পূৰ্ণ নো পাৱাৰৰ যদি প্ৰবলেম আহে ষ্টেপ বাই ষ্টেপ এটাৰ পিছত এটাকৈ প্যাৰামিটাৰ সমূহ চেক কৰি সমস্যাটোৰ সমাধানৰ দিশে আগবাঢ়িব পাৰো আশা কৰো এই ভিডিঅটোৰ জৰিয়তে আপোনালোক যথেষ্ট উপকৃত হ'ব ধন্যবাদ